ডিমা হাসাও স্বায়ত্ত শাসিত পরিষদৰ নির্বাচন পাহাড়িয়া জিলাখনৰ পৰিষদীয় নির্বাচনৰ বাবে কঁকালত টঙালী বান্ধিছে শাসক বিৰোধীয়ে। শাসকীয় বিজেপিক ৰোধ কৰাৰ বাবে বিশেষ ৰণকৌশল তৈয়াৰ কৰিছে পূৰ্বৰ তিনি মুখ্য কাৰ্যবাহী সদস্য প্ৰকান্ত ৱাৰিছা, দেৱজিৎ থাউছেন আৰু সমৰজিৎ হাফলংবাৰে। বিৰোধীৰ ৰাজনীতিক নস্যাত কৰি 28খন আসনৰ 28খনে বিজেপিয়ে লাভ কৰিব বুলি দাবী কৰে দলৰ ৰাজ্যিক মুখপাত্ৰ বিধায়ক ডাক্তৰ নুমল মমিনে। আমি 28টাই জিকিম, আমাৰ কনফিডেণ্ট। কেলে কলে আমি যিবিলাক ভাল ভাল কাম কৰি গৈ আছোঁ সেইটো কামৰ ৰাইজে আমাক সঁহাৰি। ডাক্তৰ নুমল মমিনৰ ডিমা হাসাও সম্পৰ্কে কোনো ৰাজনৈতিক ধাৰণা নাই বুলি কয় হাফলং সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা প্ৰাক্তন মুখ্য কাৰ্যবাহী সমৰজিৎ হাফলংবাৰে। নুমল মমিন কিজানি এবাৰমান দুবাৰ গৈছে ডিমা হাসাওত, তাৰ কোনো অভিজ্ঞতা নাই, তাৰ ডিমা হাসাওৰ মানুহ তাক চিনিও নাপায়, গতিকে এইবিলাক সত্য নহয়। ডিমা হাসাওৰ নিৰ্বাচনী যুঁজ চমু চাপি অহাৰ লগে লগে তীব্ৰতৰ হৈছে বিভিন্ন দলৰ ৰাজনৈতিক কুচকাৱাজ। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত বিপুল বৰ্মন, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।